লগতে এখন জাপিলে সন্মান জনাব। আৰু এক স্মৃতি চিহ্ন আমাৰ মমেন্টো উইল বি প্ৰেজেন্টেড বাই আইপিপি লায়ন প্ৰমোদ হৰলাংকা। আজি লায়ন্স ক্লাব গেটৱে গুৱাহাটী হে আৰু লগতে ৰাজস্থান ফাউণ্ডেশ্যন দুটা অনুষ্ঠানে মোক ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াৰ কাৰণে এক নাগৰিক সম্বৰ্ধনা সভা পাতিলে আৰু এই নাগৰিক সম্বৰ্ধনা সভাত উপস্থিত থাকিবলৈ নথৈ আনন্দিত হৈছোঁ। আৰু মই ছাতিবাৰীতে থাকোঁ, গতিকে এই ছাতিবাৰীৰ কাষৰ অনুষ্ঠানতে এই অনুষ্ঠানটো হৈছে। গতিকে উদ্যোক্তাসকলক মই মোক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজি যিসকল মহানুভৱ এই অনুষ্ঠানত উপস্থিত আছে তেওঁলোকক শতকোটি প্ৰণাম জনাইছোঁ। লগতে এখন জাপিলে সন্মান জনাব। আৰু এক স্মৃতি চিহ্ন আমাৰ মমেন্টো উইল বি প্ৰেজেন্টেড বাই আইপিপি লায়ন প্ৰমোদ হৰলাংকা। আজি লায়ন্স ক্লাব গেটৱে গুৱাহাটী হে আৰু লগতে ৰাজস্থান ফাউণ্ডেশ্যন দুটা অনুষ্ঠানে মোক ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াৰ কাৰণে এক নাগৰিক সম্বৰ্ধনা সভা পাতিলে আৰু এই নাগৰিক সম্বৰ্ধনা সভাত উপস্থিত থাকিবলৈ নথৈ আনন্দিত হৈছোঁ। আৰু মই ছাতিবাৰীতে থাকোঁ, গতিকে এই ছাতিবাৰীৰ কাষৰ অনুষ্ঠানতে এই অনুষ্ঠানটো হৈছে। গতিকে উদ্যোক্তাসকলক মই মোক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজি যিসকল মহানুভৱ এই অনুষ্ঠানত উপস্থিত আছে তেওঁলোকক শতকোটি প্ৰণাম জনাইছোঁ।